सो हेलो गाइस, बहुत दिन भइसक्यो थियो कि मैले न्यू ब्लग लिएर आएको थिएन, त आज चाहिँ मैले न्यू ब्लग लिएर आइसकेको छु। सो बोल्डोई जिल्ला ड्रङ जिल्लाबाट छ सधैँ जानिङ गरेको छ, तर कन्टिन्यू 13 दिन हिँडेर आइरहेको छ। सो त्यसको लागि म केही त्यसलाई केही क्वेसनहरू सोध्न चाहन्थ्यो। सो भिडियो तपाईँहरू एन्ड तक पनि राख्नु होला। सो दादा, आफ्नो को पाएको थियो? নমস্কার, মানে অসমবাসীল আন্তরিক অভিনন্দন শ্রদ্ধা জ্ঞাপন করছো। মোর এই যাত্রা মঙ্গলদৈপরা হয়েছে, অর্থাৎ দরং জেলার সমগ্র জুড়ি আর 35 জিলা, অর্থাৎ 34 জিলাতে ইয়ার যাত্রা সমান্তরালভাবে চলাই যাওয়া হব আর দুমাস অন্ত করা হব। দাদা, আপনি মানে মঙ্গলপুর আইস কি যাত্রার প্রায় আজি 13 দিন হয়েছে। একেৰাহে খোজকাঢ়ি থকা গৈছে, কিন্তু নিশা অলপ মোৰ শৰীৰৰ বাবে অলপ আৰাম লোৱা গৈছে। আৰু আপুনি আৰু মঙ্গলপুৰৰ পৰা আহিছে ন, তাৰপিছত ৰাতিটো আপুনি ৰাতিটো শুই পোৱা নাই ন? হয়, ভাত পানী মানে ফল মূল খালো আগত, এতিয়া আকৌ আগত ভাত পানী খামগৈ। আৰু আপুনি আপুনি ন আগত ক'ত ক'ত গৈছে? মই এতিয়া আগতে দিল্লীলৈকে গৈছো, ইয়াৰ আগত এতিয়া বৰ্তমান আপুনি গৈ আছে ন? বৰ্তমান মই সদিয়া লাষ্ট একদম যিটো শান্তিপুৰ আমাৰ অৰুণাচল গেট আছে তাৰ পৰা ঘূৰি আহিম, আৰু ঘূৰি আহি আকৌ চৰাইদেউ শিৱসাগৰ এনেকে যাম। আপোনাৰ ঘৰৰ ফেমিলিটো কিমানজন আছে? আপোনাৰ ঘৰৰ ফেমিলিটো? নমস্কাৰ, মোৰ ঘৰৰ ফেমিলি বুলি ক'লে মা দেউতা দাদা বাইদেউ সকলো আছে। দাদা, আপোনাৰ বয়সটো কিমান হ'ব? মোৰ বয়স বৰ্তমান 24 বয়স হৈছে ন? তো দাদা, আপোনাৰ নামটো কি আছিলে? মোৰ নাম শ্ৰী গৌৰীশংকৰ কলিতা। গৌৰীশংকৰ কলিতা ন? তাৰপিছত মই আপুনি ইয়াত গৈ যাব এতিয়া শান্তিপুৰ? হয়, শান্তিপুৰ বৰ্ডাৰ যাম, তাৰপৰা আকৌ উভতি আহিম। দাদা জাৰ্ণি গৈ আছে, 13 দিন একেৰাহে খোজকাঢ়ি আছে আৰু ন? হয়, সকলোৱে ৰক্তদান কৰিব, সকলোৱে প্ৰকৃতি সংৰক্ষণৰ বাবে কাম কৰিব। সকলোৱে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ঘণ্টাটো সকলোৱে বজাই দিবলৈ নাপাহৰিব। ধন্যবাদ, থেংক ইউ দা।